Namaskar, namaskar. Kokoluke namaskar. Jonaisu aru anno ti video le apnalukok swagatam jonaisu. Kokolu bhale kokole ase nishchoy amiyo bhale asu. Kokoli jatu okoman bhal paise kintu sordi aru kah tu bahut ase jor tu olop komise. Ekebare durbol hoise ekdom gat bolei nai o dua tu. Bahut besi durbol hoise dua tu. Hai, aku kok mau menai, hahi mau menai, ini tuh hahi mau menai, kok coba sih, cukup gatot gol, gula puri gol, mulai tuh gula puri gol, cukup gatot gol, gatot gol, gatot gol, gatot gol, gatot gol, gatot gol, haha, kok mana, hahi dia, kerja. Oh, nomu di sana ki, namu di sana ki, nomu, nomu, nomu. Ya aku khabar mon gua, nai mu hidup cinta hose dangor, cinta hose, durbol hose zeh, cinta hose mau cinta tak kibah hose zaman tu. Nak kalau iman kaya bal bal orang tu, nak kalau be ala gitu. Aku abdi ekam boleh ya sah kena so, aku kerja kerja mana sah hisap ahisap ahisap, tak hisap nanti boleh ya kerja. Aman korang kaki nak kerja, lama korang dua jenis sila, rokha aku bidah, ral dia aku bidah karena, beki kori dia hul, korang kaki naik dia, itu aduk kanan kaki rokha kau baru amul taza. Juta dim ilaishi spesial sah spesial sah benar semua ahok rice gol thunder ni nak cup spesial sah kelok ahok Lalu Sri Anu Huisa kini memudah dia untuk sahaja kami kami di luar lima. Dora dulu ke? Sahaja kami pun harus. Amari ayah kaki rodi. Apa sih amal dasar sahaja boleh ya? Apa kerja mereka le? Mau apa sih kaki sah pray rani senang Huisa nak kau? Boleh kalau biar nak kau ni aru kiti apa kau lewat? Eka. Nak kau boleh kalau biar nak. Kaki sah tu ada di sana. Kiman kaki sah kay silum moy bhagawan. Maza pai kau luar kebare. Asal tu, kaki sah tu kau boleh. Aku tiada tak buat kau tu ngorok kaki mau. Ibu, amul taza tu kini ni taruh puri ni taruh everyday powder kaki asal tu. Hea kaki. Duho kamu ni taruh tak? Bot packet kini boy amun borai lom. Borai loy,
টেমা টেমা কৰি সেইটো টেমা খালী হ'বলৈ নহ'বই, মানে খালী হ'লে নহ'বই, খালী হ'ব নাপাবই, মানে নিদিওঁ খালী হ'বলৈ, এনেকুৱা মানে এনেকৈ ৰাখিছিলোঁ। তেনেকৈ তেনেকৈ কৰি আমি ইমানে গাখীৰ চাহ খাইছিলোঁ। বিশ্বাস কৰে যদি 8 কাপ পৰ্যন্ত খাইছিলোঁ এদিনত মই গাখীৰ চাহ। তাৰমানে কিবা এটা ৰান্ধি আছোঁ নহয়, বনাই আছোঁ, ৰাতি থকাৰ পিছতো মই তাৰমানে 1 কাপ চাহ ভাত বনাব লোৱাৰ আগতে 1 কাপ খালোঁ, ৰাতিপুৱা শুইটোতো খালোঁৱেই, কিবা ভাত বনাব লোৱাৰ আগতেও 1 কাপ খালোঁ, দালি তাৰ মাজতে দালিখন কাটিবলৈ লোৱাৰ আগতো 1 কাপ খালোঁ, ৰান্ধি খাইছিলোঁ, ৰান্ধি খাইছিলোঁ মানে এটা কাৰণে খাইছিলোঁ, থিয়েটাৰত থাকোঁতে সদিনটো নাযায় নোপোৱাই লাগে নহয়, একদম নাযায় নোপোৱাই লাগে, গতিকে ৰন্ধাও হ'লোঁ, মই ব্যস্ত থাকিলোঁ, কিনো কৰি থাকিম বুলি ৰান্ধি বাঢ়িয়ে খোৱা আছিলে, প্ৰায় ৰান্ধি খাইছিলোঁ, বহুত বছৰ মই ৰান্ধি খাইছোঁ, কেতিয়াবা নিদিয়া নহয়, ওচৰতে পাকঘৰ থাকিলে পাকঘৰো নোখোৱাও মই খাওঁ, মই থিয়েটাৰৰ পাকঘৰো খাইছিলোঁ, কিন্তু মজা মই পাই গ'লোঁ, বেলেগ মজা পালোঁ গাখীৰ চাহটো, যদিও মই বনাই আছোঁ কিন্তু ভাল নহয়। আমাৰ এইখনটোত এতিয়া অৱশ্যে গাখীৰ চাহ বহুত পৰিমাণে কমি গ'ল, দেউতাহঁতেও মাকটোও নাখায়, তেওঁ নাখায়, কেতিয়াবা খায়, কেতিয়াবা মন কৰে আৰু খাবলৈ, মাহেকত এদিন দুদিন এনেকুৱা, মানে এনেকুৱালে গ'ল, তাৰমানে সপ্তাহতো নহয়, একেবাৰে কমিয়ে গৈছে, চেনি নাইকিয়া হ'ল, সেইটো পাকঘৰত আছে লৈ আহোঁ, কি ধোঁৱা ধোঁৱা হৈ আছে জানো কেমেৰাটো, কিবা এটা ধোঁৱা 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 হৈ আছে, চেনি নাই, মই গালিয়ে খাম এতিয়া নকৰোঁ আগবেলাতে, চেনি খোৱা চেনিও কমোৱা হৈছে দেই, আমাৰ বহুত পৰিমাণে চেনি খোৱা, ৰাতিপুৱা লাল মইতো চেনি নাখাওঁৱেই, লাল চাহত চেনি দিয়া খায়, বাকী দিনটোত 1 কাপমান চেনি দি খায় আৰু, কিন্তু চেনিটো কোমোৱা হৈছে, আৰু বুন্দিয়া গাখীৰ চাহ বুন্দিয়া বিস্কুটৰ লগত বঢ়িয়া চাহ একাপ বনাইছোঁ। কোনে খাব কোনে খাব, আহিছক আহিছক, চাহখিনি দিব, চাহ হৈ গ'ল, দেউতাক দি আহিলোঁ, শ্ৰেয়ান হৈ আছে, কিনাইছো নাই অকণমান কমেণ্ট কৰি জনাবচোন, কিনাইছো কিনাইছো লাগিছে মুখখন, এনেকৈ একেবাৰে সন্মুখৰ পৰা মাৰিলে শকত শকতে লাগে, কিন্তু এনেকৈ চাইডে চালে অকণমান ক্ষীণ ক্ষীণ লাগে, নিজকে অলপ ক্ষীণ ক্ষীণ দেখিছোঁ, পেট কিন্তু কমা নাই দেই, পেট একদম পেটেই হৈ আছে, এক্সাৰচাইজ কৰিবলৈও সময় নোপোৱা হ'লোঁ, সময় নাই, গতিকে আৰু খাই আছোঁ ফুল পেট ফুল পেট পূৰা। গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ, বাই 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 বাই, আৰু সকলোৱে শ্ৰীৰামৰ ভাল হ'বৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব, আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব, শ্ৰীৰামৰ সোনকালে যাতে ভাল হওক, ল'ৰাটো গাটো বেয়া কাৰণে মন চব খুব বেয়া, ৰাতিও টোপনি নাই মোৰ, সেইকাৰণে মোৰ গুটি গুটি উঠি গৈছে, গুটি মোৰ দেখিছেনে, গুটি গুটি মোৰ টোপনি ঘটি কৰিলে গুটি উঠে মুখত, চিন্তা হৈ গৈছে, গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, বাই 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 বাই, বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক, bye-bye.